Hello dear students, welcome to Hirok Study Hub. My name is Hirok Jyoti Datta and আজি ক্লাছত আমি first in Assam series to continue কৰিম যত আজিৰ ভিডিও লেকচাৰ আমি Assamese Media সব important questions cover কৰিম যোনবোৰ আহিবলগীয়া যিকোনো exam like Assam Police, ADRE, DME, APSC examৰ point of view পা খুব important হ'ব। কোৰ্সটো আমি free of cost সব স্টুডেন্টছৰ কাৰণে available কৰাইছো। এতিয়া সকলো স্টুডেন্টছ পা এটা ৰিকুৱেষ্ট থাকিলে ভিডিওটো যিমান পাৰা শেয়াৰ কৰিবা and সোৱা লগতে লাইক শেয়াৰ and subscribe কৰিব নাপাহৰিবা। So without wasting any time, let's get started. Last classot আপোনালোকৰ কাৰণে এটা homework আছিলে Bakho festival is related to which tribe? So Bakho festival to কোনটো ট্ৰাইবৰ লগতে জড়িত হৈ আছে? The correct answer to হ'ব option number B Rabha. So আজি ক্লাছৰ আমাৰ প্ৰথম কোৱেশ্চনটো হৈছে which was the first Assamese monthly magazine? প্ৰথম অসমীয়া monthly magazine কোনখন আছিল? So দিয়া অপচনৰ ভিতৰত আমাৰ correct answer to হ'ব option number B অৰুণোদয়. So অৰুণোদয়খন আমাৰ প্ৰথম অসমীয়া monthly magazine আছিল কোপা পাবলিশ হৈছিল এই প্ৰশ্নটো পৰীক্ষা দেখা গৈছে মনত ৰাখিবা শিৱসাগৰৰ পৰা পাবলিশ হৈছিল কেতিয়া পাবলিশ হৈছিল জানুৱাৰী 1846 ত পাবলিশ হৈছিল ঠিক আছে নেক্সট কোৱেশ্চন which was the first Assamese women magazine প্ৰথম অসমীয়া women magazine কোনখন হয় সো দিয়াৰ অপচনৰ ভিতৰত আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ সি ঘৰজিয়তিখন কোনে পাবলিশ কৰিছিল কনকলতা চলিহা আৰু কমলায়া কাকতি And first published কেতিয়া হৈছিল 1927 ত হৈছিল ঠিক আছে next question number 3 which was the first Assamese mini magazine প্ৰথম অসমীয়া mini magazine কোনখন হয় so দিয়া অপচনৰ ভিতৰত আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ ডি বিন্দু ম্যাগাজিনৰ এডিটৰ কোন হয় মনত ৰাখিবা ডক্টৰ ভূপেন হাজৰিকা next question number 4 the first Assamese magazine to have introduced cartoon was কোনখন অসমীয়া ম্যাগাজিনত ফাৰ্স্ট টাইমৰ কাৰণে কাৰ্টুন ইন্ট্ৰোডিউস কৰা গৈছিল সো দিয়া অপচনৰ ভিতৰত আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ বি বাহি নেক্সট কোৱেশ্চন দ্য ফাৰ্স্ট কাৰ্টুন ম্যাগাজিন ইন আসাম প্ৰথম কাৰ্টুন ম্যাগাজিন অসমত কোনখন আছিল সো লাষ্ট কোৱেশ্চনত আমাক সুধিছিলে প্ৰথম অসমীয়া ম্যাগাজিন য'ত কাৰ্টুন আছিল আৰু এইটো কোৱেশ্চনত সুধিছে আমাক প্ৰথম কাৰ্টুনৰে ম্যাগাজিন কোনখন হ'ব সো দুইটা কোৱেশ্চনতে এটা ডিফাৰেন্স আছে এটো আপোনালোকে নোট কৰি যাব So এইটো কোৱেশ্চনত দিয়া অপচনৰ ভিতৰত কাৰেক্ট আনসাৰটো হ'ব কাৰ্টুন সো কাৰ্টুন নামৰ ম্যাগাজিনখন নিজে এটা কমপ্লিট কাৰ্টুন ম্যাগাজিন আছিল ঠিক আছে আৰু ইয়াৰ এডিটৰ কোন আছিল পুলক গগৈ আছিল নেক্সট কোৱেশ্চন নম্বৰ 6 the first Assamese newspaper published by an Assamese personality was সো প্ৰথম অসমীয়া নিউজপেপাৰ যোনখন পাবলিশ কৰিছে এজন অসমীয়া পাৰ্সোনালিটিয়ে কোনখন আছিল সো আমাৰ দিয়া অপচনৰ ভিতৰতে Correct answer to hobo option number A the Assam Bulletin ঠিক আছে next question number 7 which was the first English newspaper in Assam or Northeast so প্ৰথম অসমীয়া newspaper অসম or Northeast ত কোনখন হ'ব so দিয়া অপচনৰ ভিতৰত আমাৰ correct answer to হ'ব option number A Assam Tribune এডিটৰ কোন আছিল লক্ষ্মীনাথ ফুকন আছিল ঠিক আছে next question number 8 first daily newspaper of Assam so প্ৰথম অসমীয়া daily newspaper খন কোনখন আছিল so দিয়া অপচনৰ ভিতৰত কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ বি দৈনিক বাতৰিখন কোন চনত পাবলিশ কৰা হৈছিল হেয়া হ'ব 1935 ত পাবলিশ কৰিছিল ঠিক আছে নেক্সট কোৱেশ্চন নম্বৰ 9 হৈছে আমাৰ first weekly newspaper of Assam so প্ৰথম অসমীয়া weekly newspaper কোনখন আছিল so ইয়াৰ ভিতৰত আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ এ অসম মিহিৰখন কোন চনত পাবলিশ হৈছিল 1972 ত পাবলিশ হৈছিল ঠিক আছে নেক্সট কোৱেশ্চন নম্বৰ 10 which was the first Assamese film প্ৰথম অসমীয়া সিনেমা কোনখন আছিল ইয়াতে কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ এ জয়মতীখন কোন চনত পাবলিশ হৈছিল 1935 ত হৈছিল সাইডত দিয়া নোটছত মই যি ইম্পৰ্টেন্ট পইণ্টছ লিখি গৈ আছো সকলোৱে এনসাৰ লগতে হে নোট গিটাও লিখি গৈ থাকিবা কিলকে হেও এক্সামত অহা দেখা গৈ আছে ঠিক আছে নেক্সট কোৱেশ্চন দ্য ফাৰ্স্ট ৰেডিও ষ্টেচন ইন আসাম অসমৰ প্ৰথম ৰেডিও ষ্টেচন কোনখন আছিল সো দিয়া অপচনৰ ভিতৰতে আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ সি শিলং গুৱাহাটী ৰেডিও ষ্টেচন কোন চনত এষ্টাবলিশ হৈছিল হেয়া হ'ব 1948 ত হৈছিল ঠিক আছে নেক্সট কোৱেশ্চন number 12 first female artist of Assamese film who played the role of Joymoti
সো প্ৰথম অসমীয়া সিনেমা জয়মতীৰ ৰোল কৰা প্ৰথম ফিমেল অসমীয়া এক্ট্ৰেছ কোন আছিলে সো দিয়া অপচনৰ ভিতৰত আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ এ আইডিউ হেণ্ডিক ঠিক আছে নেক্সট কোৱেশ্চন সো নেক্সট কোৱেশ্চন নম্বৰ 13 ফাৰ্ষ্ট আসামিজ ফিল্ম ডাইৰেক্টৰ অৰ মেকাৰ সো প্ৰথম অসমীয়া ফিল্ম ডাইৰেক্টৰ আৰু মেকাৰ কোন আছিলে সো ইয়াতে দিয়া অপচনৰ ভিতৰত কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ বি জ্যোতি প্ৰসাদ আগৰৱালা সো জ্যোতি প্ৰসাদ আগৰৱালাই কোনখন অসমীয়া সিনেমা ডাইৰেক্ট কৰিছিলে হেয়া হ'ব জয়মতী ঠিক আছে নেক্সট কোৱেশ্চন নম্বৰ 14 ফাৰ্ষ্ট ফিল্ম ষ্টুডিঅ' অফ আসাম অসমৰ প্ৰথম ফিল্ম ষ্টুডিঅ' কোনখন আছিলে সো দিয়াৰ অপচনৰ ভিতৰতে আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ সি দ্য জ্যোতি চিত্ৰবন ফিল্ম ষ্টুডিঅ' জ্যোতি চিত্ৰবন ফিল্ম ষ্টুডিঅ'খন কোন চনত এষ্টাব্লিছ হৈছিলে ডেট গিটা মনত থৈ যাবা হেয়া হ'ব 1961ত হৈছিলে ঠিক আছে নেক্সট কোৱেশ্চন নম্বৰ 15 দ্য ফাৰ্ষ্ট আসামিজ মডাৰ্ণ প্লে সো প্ৰথম অসমীয়া মডাৰ্ণ প্লে কি আছিলে সো দিয়া অপচনৰ ভিতৰতে আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ সি ৰাম নৱমী মডাৰ্ণ প্লেখন কোন চনত প্লে হৈছিলে সো চনটো সকলোৱে মনত ৰাখিবা 1857ত হৈছিলে নেক্সট কোৱেশ্চন নম্বৰ 16 ফাৰ্ষ্ট আসামিজ প্লে টু বি ব্ৰডকাষ্টেড অভাৰ অল ইণ্ডিয়া ৰেডিঅ' সো প্ৰথম অসমীয়া প্লে যোনখন অল ইণ্ডিয়া ৰেডিঅ'ত ব্ৰডকাষ্ট হৈছিলে সো আমাৰ দিয়া অপচনৰ ভিতৰতে কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ সি বিন বৰাগী কোন চনত ব্ৰডকাষ্ট হৈছিলে 1935ত হৈছিলে ঠিক আছে নেক্সট কোৱেশ্চন which is the first Assamese color film so প্ৰথম অসমীয়া কালাৰ ফিল্ম কোনখন আছিলে সো দিয়া অপচনৰ ভিতৰতে আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ এ ভাইটিখন কোন চনত ৰিলিজ হৈছিলে হেয়া হ'ব 1972 ঠিক আছে নেক্সট কোৱেশ্চন নম্বৰ 18 which is the first mobile theater of Assam so অসমৰ প্ৰথম মোবাইল থিয়েটাৰ কোনখন আছিলে সো আমাৰ দিয়া অপচনৰ ভিতৰতে কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ সি কোহিনুৰ অপেৰা নেক্সট কোৱেশ্চন নম্বৰ 19 ফাৰ্ষ্ট আসামিজ কমাৰ্চিয়েল মুভি থিয়েটাৰ সো প্ৰথম অসমীয়া কমাৰ্চিয়েল মুভি থিয়েটাৰ কোনখন আছিলে সো আমাৰ দিয়া অপচনৰ ভিতৰতে কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ বি নটৰাজ থিয়েটাৰ was the first mobile theater group in Assam কোন চনত নটৰাজ থিয়েটাৰখন এষ্টাব্লিছ হৈছিলে 1963ত হৈছিলে কোনে এষ্টাব্লিছ কৰিছিলে দুজন ককায়েক ভায়েক আছিলে নামকেইটা মনত ৰাখিবা অচ্যুত লেহেকাৰ আৰু সদা লেহেকাৰ ঠিক আছে নেক্সট কোৱেশ্চন নম্বৰ 20 who is the first dance director of mobile theater in Assam সো অসমত মোবাইল থিয়েটাৰৰ প্ৰথম ডান্স ডাইৰেক্টৰ কোন আছিলে সো ইয়াতে দিয়া অপচনৰ ভিতৰতে আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ বি যতীন গোস্বামী নেক্সট কোৱেশ্চন which was the first Assamese children magazine সো প্ৰথম অসমীয়া চিলড্ৰেন মেগাজিন কোনখন আছিলে সো দিয়া অপচনৰ ভিতৰত কাৰেক্ট আনসাৰ ইজ অপচন নম্বৰ বি লৰা বন্ধু মেগাজিনখনৰ এডিটৰ কোন আছিলে এডিটৰজন হ'ব কৰুণাভিৰাম বৰুৱা ঠিক আছে নেক্সট কোৱেশ্চন নম্বৰ 22 which was the first Assamese comic film সো প্ৰথম অসমীয়া কমিক ফিল্ম কোনখন আছিলে সো ইয়াতে দিয়া অপচনৰ ভিতৰতে আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ ডি ইটো হিটো বহুতো সো ইটো হিটো বহুতো কমিক ফিল্মখনৰ ডাইৰেক্টৰনো কোন আছিলে সো ডাইৰেক্টৰ হ'ব তোমালোকৰ ব্ৰজেন বৰুৱা ঠিক আছে নেক্সট কোৱেশ্চন নম্বৰ 23 which was the first Assamese international award winner film সো কোনখন প্ৰথম অসমীয়া সিনেমাই ইন্টাৰনেশ্যনেল এৱাৰ্ড জিকিছিলে সো দিয়া অপচনৰ ভিতৰতে আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ এ সাগৰলৈ বহুদূৰ কোন চনত ৰিলিজ হৈছিলে 1995ত হৈছিলে ঠিক আছে এতিয়া আমি নেক্সট কোৱেশ্চনলৈ আগবাঢ়ো নম্বৰ 24 which was the first Assamese film to win National Filmfare Award for the best feature film সো কোনখন অসমীয়া সিনেমাই ফাৰ্ষ্ট টাইমৰ কাৰণে নেশ্যনেল ফিল্মফেয়াৰ এৱাৰ্ড পাইছিলে ফৰ দ্য বেষ্ট ফিচাৰ ফিল্ম সো দিয়া অপচনৰ ভিতৰতে আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ বি হালধীয়া চৰাই বাওধান খায় সিনেমাখন কোন চনত ৰিলিজ হৈছিলে 1987ত হৈছিলে সিনেমাখনৰ ডাইৰেক্টৰ কোন আছিলে হেয়া হ'ব ব্ৰজেন বৰুৱা ঠিক আছে নেক্সট কোৱেশ্চনলৈ আগবাঢ়ো নম্বৰ 25 which was the first Assamese printed book সো প্ৰথম অসমীয়া প্ৰিন্টেড বুক কোনখন হ'ব সো আমাৰ দিয়া অপচনৰ ভিতৰতে কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ ডি ধৰ্ম পুস্তক
So side মই as a notes ধুনীয়াকৈ দি দিছো. The first printed book in Assamese was Dharma Pustak, an Assamese translation of the Bible. মানে যোনখন ধৰ্ম পুস্তক হয় সেইখন বাইবেলৰ ট্ৰান্সলেচন হয়. So ধৰ্ম পুস্তকখন কোন চনত প্ৰিন্ট হৈছিলে হেয়া হ'ব 1813ত. কোনে কৰিছিলে? বাপ্টিষ্ট মিশনাৰী উইলিয়াম কেৰিয়ে. কোপা কৰিছিলে শ্ৰীৰামপুৰ বেংগলপা. যোনখন ধৰ্ম পুস্তক হয় অৰ বাইবেল হয় সেইখন অসমীয়ালৈনো কোনে ট্ৰান্সলেট কৰিছিলে হেয়া হ'ব তোমালোকৰ আত্মাৰাম শৰ্মাই কৰিছিলে. ঠিক আছে. সো ইয়াতে এক্সামত আহিবলগীয়া সবে ইম্পৰ্টেণ্ট পইণ্টছ কভাৰ হৈ গৈছে. ঠিক আছে. এটা নেক্সট কুৱেশ্যনলৈ আগবাঢ়োঁ. আমাৰ নেক্সট কুৱেশ্যন নম্বৰ 26 হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট টু ইন্ট্ৰডিউচ কো-এক্টিং ইন দ্য ষ্টেজ অফ আছাম. সো অসমীয়া ষ্টেজত ফাৰ্ষ্ট টাইমৰ কাৰণে কো-এক্টিং কোনে ইন্ট্ৰডিউচ কৰিছিলে? সো আমাৰ দিয়া অপশ্যনৰ ভিতৰত কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি ব্ৰজনাথ শৰ্মা. নেক্সট কুৱেশ্যন নম্বৰ 27 which was the first private television channel in Assam. So অসমত প্ৰথম প্ৰাইভেট টেলিভিজন চেনেল কোনটো আছিলে? সো দিয়া অপশ্যনৰ ভিতৰতে আমাৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি এনি টিভি. সো সাইডত মই এজ এ নোটছ দি দিছোঁ. এনি টিভিক ফ'কাছ এনি বুলিও কোৱা যায়. এনি টিভিটো আমাৰ প্ৰথম 24 আৱাৰ ছেটেলাইট চেনেল আছিলে নৰ্থ ইষ্ট ইণ্ডিয়াত. কোন চনত লঞ্চ হৈছিলে এনি টিভি সেয়া হ'ব 2003 হৈছিলে. ঠিক আছে. নেক্সট কুৱেশ্যন নম্বৰ 28 which was the first campus-based radio station in Northeast India. So, প্ৰথম campus-based radio station Northeast India কোনটো আছিলে? So, the option of ভিতৰতে আমাৰ correct answer টো হ'ব option number A, Radio Louis. Next question number 29. Who was the first Assamese actress to win National Filmfare Award in 1992? So, প্ৰথমীয়া অসমীয়া actress যোনে National Filmfare Award পাইছিলে 1992 তেওঁৰ নাম কি আছিলে? So, correct answer to hobo option number D, Malaya Goswami. ঠিক আছে. Next question number 30. Which was the first Assamese film to participate in International Film Festival? So, কোনখন অসমীয়া সিনেমাই first time কাৰণে International Film Festival participate কৰিছিলে? So, the option of ভিতৰত আমাৰ correct answer to hobo option number A, Puberun. ঠিক আছে. Next question number 31. Who is the director of the third Assamese film Manumati released in 1941? So প্ৰথম অসমীয়া সিনেমাখন সকলোৱে গম পাইছো জয়মতী, দুই নম্বৰখন আছিলে ইন্দ্ৰমালতী. এতিয়া 3 নম্বৰ অসমীয়া সিনেমা যোনটো মনুমতি হয় কেতিয়া ৰিলিজ হৈছিলে? 1941ত ৰিলিজ হৈছিলে. সিনেমাখনৰ ডাইৰেক্টৰ কোন হয়? হেয়া হ'ব অপশ্যন নম্বৰ ডি ৰোহিণী কুমাৰ বৰুৱা. ঠিক আছে. নেক্সট কুৱেশ্যন নম্বৰ 32. Bollywood actress Rakhi did appear in Assamese film. So Bollywood actress Rakhiye kuntu অসমীয়া সিনেমাত পাৰ্টিসিপেট কৰিছিলে? সো আমাৰ দিয়া অপশ্যনৰ ভিতৰতে কাৰেক্ট আনসাৰটো হ'ব অপশ্যন নম্বৰ সি অপৰাজিও. ঠিক আছে. নেক্সট কুৱেশ্যন নম্বৰ 33. Who was the music director of the Assamese film অপৰাজিও? সো অপৰাজিও সিনেমাখনৰ মিউজিক ডাইৰেক্টৰনো কোন আছিলে? সো আমাৰ দিয়া অপশ্যনৰ ভিতৰতে কাৰেক্ট আনসাৰটো হ'ব option number B, Salil Chaudhary. Next question number 34. Who was the first female music director of Assamese film? So, প্ৰথম মহিলা মিউজিক ডাইৰেক্টৰ অসমীয়া সিনেমাৰ কোন হয়? So, the option of ভিতৰতে আমাৰ correct answer টো হৈ যাব option number B, Manisha Hazarika. Next question. First printing press in Assam. So, অসমৰ প্ৰথম প্ৰিন্টিং প্ৰেছ কোনখন আছিলে? কাৰেক্ট আনসাৰটো হ'ব অপশ্যন নম্বৰ এ মিছন প্ৰেছ. মিছন প্ৰেছ ক'ত আছে? শিৱসাগৰত আছে. এতিয়া মিছন প্ৰেছৰ লগত জড়িত থকা কিছুমান ইম্পৰ্টেণ্ট নোটছ হৈছে দ্য প্ৰেছ ৱাজ অলছ' ইউজ টু পাব্লিছ দ্য ফাৰ্ষ্ট আছামিজ মান্থলি মেগাজিন অৰুণোদয়. চ' মিছন প্ৰেছতে আমাৰ প্ৰথম অসমীয়া মান্থলি মেগাজিন অৰুণোদয়খনে প্ৰিণ্ট হৈছিলে. আৰু অৰুণোদয় কোন চনত পাব্লিছ হৈছিলে? জানুৱাৰী 1846ত. ঠিক আছে. নেক্সট কুৱেশ্যন. At what age Ideo Hendik act in her first film? So Ideo Hendike যে জয়মতী ৰোলটো কৰিছিলে হেতু টাইমত তেওঁ বয়স কিমান আছিল? সো এই কোৱেশ্চনটো আপোনালোকৰ কাৰণে হোমৱৰ্ক থাকিলে এই আনসাৰটো কমেন্ট সেকশনত জনাব. ইয়াতে সকলো ষ্টুডেন্টছলে এটা এনাউন্সমেন্ট এক্সামত অসম ৰিলেটেড ইম্পৰ্টেন্ট কোৱেশ্চনছবোৰ আহিব পৰা মই এটা সেপাৰেট প্লেলিষ্ট বনাই থোৱা আছে. সকলো ষ্টুডেন্টছে যদি এক্সামত ভাল মাৰ্কছ স্ক'ৰ কৰা ইচ্ছা ৰাখিছা তেনেহলে স্ক্ৰিনত শ্ব' কৰা প্লেলিষ্ট গিটা চাব নাপাহৰিবা. First in Assam topic to examiner খুবেই ফেভৰেট and common হয় আৰু ইয়াত মই অলমোষ্ট সব ইম্পৰ্টেন্ট পইণ্টছ কভাৰ কৰিছো. লগতে
মেথমেটিক্স এণ্ড পলিটিৰ most important questions একদম বেচিক্সৰ পৰা স্ক্ৰীনত দিয়া প্লেলিষ্টৰ ভিডিঅ'কেইটাতে পাই যাবা এইটো কুৱেশ্যনৰ লগতে আজি ভিডিঅ'টো ফিনিছ কৰিছোঁ ইয়াৰ নেক্সট পাৰ্টটো পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো চাই পিনি যদি কিবা নতুন শিকিব পাইছা দেন চেনেলটোত লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড কমেণ্ট কৰিব নাপাহৰিবা আশা কৰিছোঁ সকলো ষ্টুডেণ্টছকে নেক্সট ভিডিঅ'তে লগ পাম টিল দেন জয় হিন্দ জয় ভাৰত জয় অসম